কিবা শব্দ উলাইছে না ইফালে ৰাস্তাটো চাকো না ভয় খোৱা নাই বাট মানে সঁচাকে বহুত সঁচাকে মানুহ মিলিছে কাম কৰে বহুত কাম যেতিয়া চলি কাম তেতিয়া মানে বহুত মানুহ ঢুকাইছিল মানে কিবা মানে মানে আমাৰ ফোনত যাই থাকে মানে মই নিজে ফোন কৰিছোঁ বহুত ভয় লাগি আছে তো আমি এক্সপ্ল'ৰ কৰি আছোঁ অলপ জেগাবিলাক মানে ইয়াতে আহিলে ইয়াত নালাগে ন এটা ফুল খুৱাব মানে কিছুমান বহুত কিবা কিবি আৱাজ শুনা পাই থাকে মোৰ নিজৰে মানে ক'ব হৈ লাগে বাৰাণ্ডা বুলি কয় যে কৰিডৰ হয় এইখিনি মেইন কৰিডৰ এইখিনি আছিল এইটো এইটো বেক চাইড ন এইটো বেক চাইড হয় দেই এইটো মেইন কৰিডৰ সিফালেতো বহুতকেইটা ৰুম আছে চাৰিওফালে বহুতকেইটা ৰুম আছে যিবিলাক বনাই আছে ভয় লাগি আছে গাইজ মোৰ সঁচাকে বহুত বেছিয়ে ভয় লাগি আছে মানে কিয় নাজানো মই এনেকুৱা বস্তু এনেকুৱা ভিডিঅ' মই কোনোদিনো বনোৱাই নাই আজি ফাৰ্ষ্ট টাইম বনাইছোঁ আৰু মানে কি ক'ম অলপ অলপ ভয় ভয় লাগি আছে চাই থাকক এইফালে এইটো এটা ধুনীয়াকৈ বনাইছে এইবিলাক মানে ডিজাইনটো কি আল্টিমেট ডিজাইন ডিজাইনবিলাক কি ধুনীয়াকৈ আল্টিমেট ডিজাইন দি বনাইছে মানে আচৰিত ধুনীয়া লাগিছে এইফালে চাই ৰুমবিলাক এইবিলাক চব ৰুম বনাই আছিল তো আপোনালোকক মই ৰিকুৱেষ্ট কৰিছোঁ ইয়াতে অকলে নাহিব লৈ আনে যদি জানো অকলে নাহিব বহুত ৰিস্কি জেগা হয় একদম অকলে আহি ভুল নকৰিব এইটো ভুল অকলে মানে বহুত ৰিস্কি কি ক'ম মানে মই মই আপোনালোকৰ বাৰম্বাৰ সেইটো কথা কৈছোঁ বহুত ৰিস্কি এৰিয়া চ' গাইজ আমাৰ যোনটো এইটো বিল্ডিং আছে বিল্ডিংটোৰ এইফালেদি তলত পাৰ্কিং আছে কিমান কিমান তলা পাৰ্কিং আছে দুইতলা আছে দুইতলা পাৰ্কিং দি নহয় একদম পুৰা আন্ধাৰ আন্ধাৰ পুৰা আমি এবাৰ এক্সপ্ল'ৰ কৰি সময় হ'ল 4:10 এণ্ড বৰ্তমান ওলাই যাই আছোঁ এটা বঢ়িয়া জেগাত আৰু আজি ছাছপেঞ্চ আছে ভিডিঅ'টোত আপোনালোকক আজি বঢ়িয়া এটা ছাছপেঞ্চ ৰাখি ৰাখি ভিডিঅ'টো দেখাম এণ্ড হে গাইছ হোৱাটছএপ এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল তো বৰ্তমান ওলাই যাইছোঁ ক'ত যাইছোঁ কি কথা আপোনালোকে তাতে চাম থাম্বনেইল চাই গমেই পাই গৈছে অকলে নাযাওঁ এইবিলাক ৰিস্কি জেগা অকলে যাব নোৱাৰি আছে লগত দুজনমান যাব তো গোটেইখিনি আমি লগ হৈ কিনে একেলগে যাম 4-5 জনমান যাম চাগে মেবি যাই কিনে তাতে চাওঁ কি হয় কি দেখাব পাৰোঁ কি কি বস্তুবিলাক ৰহস্যটো কি এইবিলাক চব কৈ আছোঁ চলো তো সৰুতে খোৱা ললিপপ এতিয়াও মনত আছে তো ললিপপ আজি এটা কিনি লৈছোঁ বঢ়িয়াকৈ ললিপপটো খাই খাই যাই আছোঁ তেতেলি টেঙাৰ সোৱাদ লৈ লৈ ললিপপ খাই খাই ৰখি আছোঁ ইয়াতে আৰু বন্ধুজন আহি আছে এইজন আহি আছে ষ্টাৰ ললিপপ খাই খাই ইয়াতে ৰখি আছোঁ টেঙা মস্ত তেতেলি টেঙা মানে হোৱাত টেষ্ট কৰিব আপোনালোকে তাত একবাৰ একবাৰ মই বহুদিন মূৰত পালোঁ এইটো কাৰণে লৈ কিনে খালোঁ আৰু ভাল লাগে এনেলি গাইজ মোৰ চচমা লৈ লৈছে আমাৰ হিৰোই এণ্ড আমি ওলাই যাই আছোঁ আগত দুজন আৰু আছে তাক দুটাক লগ কৰি কিনে গোটেইকেইজনে ওলাই যাই আছোঁ চলো আৰু এইটো খাই বহুদিনৰ মূৰত ললিব আপোনাৰ স্কুল স্কুলত যাওঁতে ললিব খোৱা না মই কৰি থাকোঁ দিয়া সেয়ে আৰু তোমাৰ এটা খোৱা গৈছিল মই এইবিলাক চখ নাই আজি পালোঁ কাৰণে মই কিনি কিনে খালোঁ আৰু যাই আছোঁ যাই কিনে দেখাইছোঁ আৰু আপোনালোকক গোটেই চেলো গাইজ ফাইনেলি গাইজ আমি বেলতলালৈকে ৰিক্সা দি আহিলোঁ আহি কিনে এতিয়া যাই আছোঁ দুজন আগত আৰু দুজন আৰু মই ইয়াতে আছোঁ একেলগে তো যাই আছোঁ গোটেইকেইজনে আৰু আজি শনিবাৰ বেলতলা বজাৰত ভিৰটো অলপ অলপ আছে নোহোৱা নহয় তো ভিৰটো অলপ অলপ আছে যাই আছোঁ খানা পৰালৈ খোজকাঢ়ি যাওঁ এইখিনি যাই কিনে তাতে অলপমান অলপ লিংলাং কৰি কিনে কিবাকৈ উঠি যাব লাগিব ওপৰত মানে গেটেদি উঠিব নিদিয়ে তো যাই কিনে দেখা হৈছোঁ গোটেইখিনি চলো তো ফাইনেলি গাইজ আমি ছায়েঞ্চ মিউজিয়াম আহিছোঁ তো ইফালে ছায়েঞ্চ মিউজিয়াম আছে তো ছায়েঞ্চ মিউজিয়াম আহিছোঁ খানা পৰা পইণ্টটো বেছি তো পইণ্টটোৰ পৰা অলপমান আছে বেছি দূৰ নাই তো সেইখিনিলৈকে যাই আছোঁ তাই কিনে আপোনালোকে গোটেইখিনি দেখুৱাইছোঁ আৰু এইখিনি ৰাস্তাটোতো সকলোৰে ফেভৰেট খানা পৰাই ৰাস্তাটো মোৰো বহুত ভাল লাগে আহি কিনে কাৰণ কিয় যিমান যি হওক চাফা ক্লিন হয় ৰাস্তাটো আৰু ৰাস্তাটো মানে ধুনীয়া আৰু ভাল লাগে আহি তো আমি যাই আছোঁ দেখুৱাই তো অলৰাইট গাইজ আজি ৱাকিং জ'নত বিৰাট ষ্ট্ৰিক্টলি কিবা চলি আছে মানে এ পি এছ চি ইয়াতে কিবা আহিব চাগে কিবা চলি আছে তো ৱাকিং জ'ন এইফালে যাই আছোঁ তো মানুহ এজন খোজকাঢ়ি আছে তো যাই আছোঁ ইয়াতে ফাইভ ষ্টাৰ হোটেল আছিল বনোৱা হোৱা নাই তাতে যাই আছোঁ তো খানাপাৰা ব্ৰিজখনৰ তলত চাওক কি ধুনীয়াকৈ ফুলৰ বাগিচা টাইপ কৰি দিছে বহুত বেছি ধুনীয়া লাগিছে আৰু গাড়ী মটৰবিলাকৰ মানে এতিয়া আহে আহিলে এটা ধুনীয়া নাজাৰা এটা দেখা পায় তো আমি যাই আছোঁ আগলৈকে দেখা পাই দেখিব
আমরা গোটেকজনের উঠোনতে পাম ফাটি গেছে আর ধুনিয়া একটা প্রাকৃতিক পরিবেশের মাজত এইফালে আহিছো। ওরাতে ধুনিয়া ধুনিয়া খরচর আছে, বঢ়িয়া লাগছে দেই। চলো এটা আমি যাই আছো আগলে। তো সানসেট হবর বেশি টাইম নাই, সানসেট হবর এতিয়া। সো গাইস বর্তমান আমি আহি পাই গেছো ডেস্টিনেশন, অল্প ভয় লাগি আছে। এইফালে সব দেখাই পাই, এন্ড হিয়ার ইজ দ্য গ্রেট ট্যু। ভয় লাগি আছে বহুত, অকলে অকলে আহানি দেখছোন, তথাপিও কিবা তাৰমানে ভয় ভয় লাগি আছে। আর ইয়ার পৰা খানাপাৰা ব্ৰিজখন বহুত ধুনীয়াকৈ দেখা পায়, তো এবার দেখাই দিব চেষ্টা কৰিম। তো ওইখন খানাপাৰা ব্ৰিজ, তো ইয়ার পৰা বহুত ধুনীয়াকৈ দেখা পায়। এই তাতে সেইটো চিধা এইটো তাজ বিমানটা, আর এইখন খানাপাৰা ভেটেনারি ফিল্ডখন। সো আমি ইয়াতে আছো, অলপমান দেখাব চেষ্টা কৰিম যিমান যি পাৰো, অলপমান দেখাব চেষ্টা কৰিম যি পাৰো। সো সো গাইস আমার যোনটো এই যে বিল্ডিং আছে, বিল্ডিংটোর এইফাল দি তলত পার্কিং আছে। কিমান কিমান তলা পার্কিং আছে? দুইতলা আছে। দুইতলা কিন্তু পার্কিং দি নয়, একদম পুরা আন্ধার আন্ধার পুরা। তো আমি এবার এক্সপ্লোর করি আহিম, আমি এবার এক্সপ্লোর করি আহিম। মানে থার্ড ফ্লোর মান আছে থাকে পার্কিং, পার্কিং এরিয়া হয় যদি পারো উপর যাম। আর এই আসা প্রেম থাবা দু খাই মরবো ওলাই আছে এটা। সো গাইস আমি ইফালের পর এনেকে তল দিয়ে আহিছিল, তো পার্কিং খিনি অল্প দেখাই দিছো। বহুত তল লাগি আছে পার্কিং। তো এইবিল জায়গাত আপনারা অকলে নাইব, বহুত রিস্কি জায়গা। মই বাৰু লগৰ লগত আহিছোঁ, আপোনালোকে অকলে নাহিব, বহুত ৰিস্কি জেগা। মোৰ মানে ভিডিঅ' বনাব কিবা এটা ভয় লাগি আছে, মানে চাওক না পুৰা আন্ডাৰ এৰিয়া। মই মানে কি আন্ডাৰ এই ভিতৰৰ ফালে চাওকচোন কি আন্ডাৰ, মই দেখাই দিছোঁ এবাৰ জুম কৰি কিনে। তো গাইজ কি ক'ম আৰু, বহুত ভয় লাগিছে মোৰ। মই একো মানে মাতেই মোৰ ভালদৰে ওলোৱা নাই, যদি মাতখিনি ৰেকৰ্ড দিছে আৰু উপায় নাই, ৰেকৰ্ড হ'ব বাৰু যিখিনি আছে। আৰু আপোনালোকে শব্দ শুনা পাই আছে, বাদুলিৰ আৱাজ ওলাই আছে ধুনীয়াকৈ। তো কি ক'ম আৰু, যাবি নেকি ফালি? হে এই বোকা আছে নালাগে দে, সেইফালে যাবা বোকা গোটেইফালে। তো আৰু আছে তলত, তো এবাৰ দেখাই দিছোঁ মই এইফালৰ পৰা। অঁ এইফালে এইটো বাৰু ফাৰ্ষ্ট ফ্ল'ৰ, তলত আৰু আছে ছেকেণ্ড ফ্ল'ৰ, এইফালে যায় এনেকুৱাকৈ। আৰু তলত কি আছে কিছুমান বাদুলি বৰ আছে না, মানে যিমানে আন্ধাৰ এৰিয়া হয় সিমানে বাদুলিৰ কাৰণে ভাল। এতিয়া শব্দ শুনি আছে চাগে, বাদুলিৰ শব্দ ওলাই আছে। অঁ বাদুলিৰ শব্দ ওলাই আছে, দুটামান ঘূৰিও আছে, দুটা মই দেখা পাইছোঁ কেমেৰাত, কেমেৰা পাইছে নে নাজানো, ঘূৰি আছে। তো আমি বেছি ৰিস্ক নলওঁ, তলত নাযাওঁ, গোটেই পানী পানী হৈ আছে তলত, চব পুৰা পানী হৈ আছে, মানে বৰষুণ দিছিলতো সেইটো কাৰণে পানী হৈ আছে। চ' আমি যাই থাকোঁ ওপৰতে যাওঁ, ডাইৰেক্ট যাই কিনে আমি বিলে উঠাব ট্ৰাই কৰিম যদি পাৰোঁ। আৰু অলপ ভয় ভয় লাগি আছে না, মানে ভয় লাগে অলপ অলপ বস্তুটো। চ' ওপৰ ফালে যাব চেষ্টা কৰিম এবাৰ, দিছোঁ ভয় নাই। তো লুক এট দেট, কি ডাঙর ডাঙর পোস্ট, মা কসম কি ডাঙর ডাঙর পোস্ট চাক না। আর উপর এখন বাপে পোস্ট এবার দেখা দিছ, কিমান ডাঙর দেখা দিছ পোস্ট চাক। এই ইয়ারপরা একদম পুরা কিমান মানে চাক, কিমান ডাঙর মানে পোস্ট, পোস্ট বিলাক কিমান ডাঙর ডাঙর পোস্ট ভাবক, মানে আচরিত মোর ভয় লাগিছে গাইস। কি হয় আর না জানো, আর মোর বহুত বহুত কিবা
ক'ব পাৰে নহয় হাই উঠি আছোঁ মানে মই দিনৰ ভাগত আহিছোঁ এইটো কাৰণে দিনৰ ভাগত অহাৰ কাৰণে হাই চাই তোমাৰ উঠি আছে বাট লগৰকেইটা ধেমালি কৰিছে বাট চিৰিয়াছলি কৈছোঁ বহুত ভয় লাগে অকলে আহিব চেষ্টা নকৰিব পৰাপক্ষত দিনত কেছ নাই বাট ৰাতি অলপ ৰিক্স হৈ যাম চুৰ বৰষুণৰ বাবে ইয়াতে এনেকৈ পানী জমা হৈ গৈছে ছাৰ ৰখ হৈছিলোঁ তো ইয়াৰ কেছটো মই আপোনালোকক কৈ দিওঁ মই যিমান দূৰ জানো সেইখিনি ফালৰ পৰা মই আপোনালোকক কৈ দিওঁ এই যোনখিনি মাটি আছে এই মাটিখিনিত যেতিয়া এই মানে হোটেলখন বনাইছে এখন ফাইভ ষ্টাৰ হোটেল বনোৱা কথা আছিল গুৱাহাটীত ফাৰ্ষ্ট টাইম হ'বলগীয়া এখন হোটেল আছিল 2014 এইখন হোটেল মানে মুকলি কৰি দিয়া কথা আছিল বাট এইখন মুকলি কৰা নাই মানে কিছুমান প্ৰব্লেম হৈ গ'ল যাৰ কাৰণে মুকলি কৰা নহ'ল আৰু 200 crore আছিল এই ফাইভ ষ্টাৰ হোটেলখনৰ যোনটো বাজেট মানে বনাবলগীয়া যোনটো বাজেট 200 crore আছিল মই জানাত যদি মোৰ ভুল হোৱা নাই আৰু 200 crore আছিল আৰু 2014 এইখন মানে হ'বলগীয়া এখন ফাইভ ষ্টাৰ হোটেল বহুতে কৈ থাকে ছেভেন ষ্টাৰ হোটেল নহয় এখন ফাইভ ষ্টাৰ হোটেল হয় ফাইভ ষ্টাৰ হোটেল গুৱাহাটীত ফাৰ্ষ্ট টাইম হ'ব খুজিছিল 2014 বাট নহ'ল কিবা এটা কাৰণত তো কেছবিলাক বাৰু সিমান এটা নকও কাৰণ ভুল ইনফৰ্মেশ্যন দিয়াটো মোৰ কাৰণেও এটা বহুত বেয়া কথা আৰু আপোনালোকে মোৰ পৰা যিহেতু মোৰ ভিডিঅ' চাই যাওঁতো সেইটো কাৰণে অলপমান অসুবিধাও হৈ যাব পাৰে আপোনালোক পিছত কেতিয়াবা তো ভুল ইনফৰ্মেশ্যন ময়ো নিদিওঁ আপোনালোকেও নুশুনিব সেইকাৰণে মই যিমান দূৰ জানো নিজৰ ফালৰ পৰা যিখিনি জানো সেইখিনিয়ে মই আপোনালোকক কৈছোঁ তো আৰু পাৰোঁ যি পাৰোঁ দেখুৱাইছোঁ আপোনালোক চাই দেখোঁ আৰু যোনটো মেইন ৰাস্তা এই যোনটো এইফালেদি আহে এনেকুৱাকৈ এইটো ৰাস্তা আপোনালোকে দেখা পাইছে এনেকৈ আহি কিনে ডাইৰেক্ট ইফালেদি এনেকৈ ওপৰত ইফালে উঠোঁ বাট আমি সিফালে অহা নাই বাৰু সিফালে আহিছোঁতো নকওঁ তো এইখিনিয়ে আৰু তলত গাইজ অলপ আগতে যে তলত গৈছিলোঁ এই তলৰ এইটো এটা পৰিৱেশ ধুনীয়াকৈ আৰু এতিয়া আমি এনেকৈ ওপৰত দেখিছোঁ চাওক কেনেকুৱা বস্তুটো দেখাইছোঁ চাওক অ' মাই গড তো এইবিলাক চব এনেকৈ ৰুম বনাই আছিল এনেকুৱাকৈ চব এতিয়া ৰুম বনাই আছিল বাট ৰুমবিলাক হোৱা নাই বনাই আছিল তো আমি অলপ যাব চেষ্টা কৰিম ভিতৰৰ ফালে তো ইয়াৰ পৰা এটা বঢ়িয়া ভিউ এটা আছে তো এইখিনি চাওক কি ধুনীয়া মস্তি এইটো এটা ৰাস্তা গৈছে এইফালে ৰাস্তা ধুনীয়া এইটো এটা আমি ইয়াৰ পৰা ওপৰখিনি চাৰ এবাৰ দেখাই দি আছোঁ অ' মাই গড মোৰ মানে দেখিয়ে কিবা এটা মোৰ মানে দেখিয়ে কিবা এটা ভয় লাগিছে ইমান ভয় লাগিছে মানে আচৰিত ক'ব পাৰে নাই মানে এইটো যে কিমানকৈ সাহসত যাই আছে আৰু ভগৱান জানে তো কেনেকৈ পূৰা সাহসত যাই আছে ইয়াতে তো এইকেইটা এটা এটা ৰুম তো এইফালে এনেকুৱা এনেকুৱা ৰুম আছে বহুতকেইটা এনেকুৱা এনেকুৱা বহুত ৰুম আছে ৰুমবিলাক কমপ্লিট হোৱা নাই ৰুমবিলাক কমপ্লিট হোৱা নাই গোটেইখিনি এইটো এটা এটা ৰুম এইটো এটা ৰুম এইফালে এটা এটা ৰুম মানে ফাইভ ষ্টাৰ হোটেল আছিল এণ্ড গাইজ ইফালে চাওক এইটো এইবিলাক চব বনাই আছিল মানে ফাইভ ষ্টাৰ হোটেলৰ ৰুম এইবিলাক চব বনাই আছে কনষ্ট্ৰাকশ্যন চলি আছিল দেখিছে মানে এইডাল ধুনীয়াকৈ আপোনালোকে এইটো দেখাই পাই থাকে ভিডিঅ'ত কৰিডৰ হয় এইখিনি মেইন কৰিডৰ এইখিনি আছিল এইটো বেক চাইড ন এইটো বেক চাইড হয় দেই এইটো মেইন কৰিডৰ আৰু সিফালেতো বহুতকেইটা ৰুম আছে এই চাৰিওফালে বহুতকেইটা ৰুম আছে যিবিলাক বনাই আছে আৰু ইয়াৰ পৰা যোনটো ভিউ পায় ন মা কচম এইটো বেক চাইড ইয়াৰ পৰা কি ধুনীয়া ভিউ এটা পাইছা মস্তি এইফালে বেক চাইডৰ এইটো ৰাস্তা চাগে এইবিলাক পাৰ্কিং আছিল চাগে পাৰ্কিং দি বনালে হয় চাগে এইবিলাক অঁ তো এইফালে অলপমান অলপ আগত যাব চেষ্টা কৰিম আমি ভয় লাগি আছে গাইজ মোৰ সঁচাকৈ বহুত বেছিয়ে ভয় লাগি আছে মানে কিয় নাজানো মই এনেকুৱা বস্তু এনেকুৱা ভিডিঅ' মই কোনোদিনো বনোৱাই নাই আজি ফাৰ্ষ্ট টাইম বনাইছোঁ আৰু মানে কি ক'ম অলপ অলপ ভয় ভয় লাগি আছে চাই থাকক অ' কি ডাউন চাপ না মা কচম গাইজ অহ অহ এইফালে এইটো এটা ধুনীয়াকৈ বনাই আছে এইবিলাক মানে ডিজাইনটো কি আল্টিমেট ডিজাইন ডিজাইনবিলাক কি ধুনীয়াকৈ আল্টিমেট ডিজাইন দি বনাইছে মানে আচৰিত ধুনীয়া লাগিছে এইফালে চাই ৰুমবিলাক এইবিলাক চব ৰুম বনাই আছিল চব এইবিলাক হয় ফটো উঠি আছে আমাৰ হিৰোকেইটাই আৰু এইটো এটা এইটো কমপ্লিট নহ'লে বনাই আছিল আৰু এই যোনটো ৰাস্তা ৰাস্তাটো চাওকচোন এবাৰ এনেকৈ যায় কিনে কিমান দূৰ গৈছে এইফালে এই তালৈকে গৈছে তো আপোনালোক মই ৰিকুৱেষ্ট কৰিছোঁ ইয়াতে অকলে নাহিব কোনোবা লৈ আনে যদি আনো অকলে নাহিব বহুত ৰিস্কি জেগা হয় একদম অকলে আহি ভুল নকৰিব এইটো ভুল অকলে মানে বহুত ৰিস্কি কি ক'ম মানে মই বাৰু মই আপোনালোকে বাৰম্বাৰ সেইটো কথা কৈছোঁ বহুত ৰিস্কি এৰিয়া নাহিব অকলে আপোনালোকে খেল ছেটটো অনলাইন হ'লোঁ তো আমি এক্সপ্ল'ৰ কৰি আছোঁ অলপ জেগাবিলাক অ' মাই গড
খেলালি নহয় অবে খারাপ হ'ল এইবিলাক তো গাইজ এইফালে চাক তলত যাব পাৰি চাক তলত যাব পাৰি তলতো যাব পাৰি ফেল দি ফেলি ওপৰত যায় বহুত ভয়ানক খানা গাইজ শব্দ ওলাইছে না সেইফালে ৰাস্তাটো চাকো না চলো গাইজ কিবা শব্দ শুনা পাইছো দে কিবা এটা শব্দ শুনা পাইছো হয় নেকি গাইজ বেলেগ চব ৰুম এটা এটা ৰুম ভিডিঅ'টো চাই থাকক Oh my god, ইয়াৰ পৰা যোনটো ভিউ অ' মাই গড গাইজ কি ক'ম জোৰ চাই থাকিছে গাইজ বিশান্ত আৰু এক্সপ্ল'ৰ এক্সপ্ল'ৰ কৰিব লাগিব কিন্তু চলো এইবাৰ ওপৰত যাম তাৰ এইফালে গাইজ এইফালে লিফ্ট হয় এইটো লিফ্টৰ জাগা এইফালে আমি আহিছোঁ ৰুমকেইটা কিন্তু ঝাকাচ ৰুম নেক্সট লেভেল বহুত আনকমন বনাইছে ৰুমকেইটা এইবিলাক ৰুমবিলাক তো আমাৰ দোস্তিৰ বোলে ভয় লাগছে টেনশ্যন ল'ব নালাগে দৃষ্টিহে আপোনালোকে চাক আচলতে যাব না কিমান তললৈকে আছে মানে বাপৰে বাপ কেনেকুৱা আচৰিত মানে ইয়াতে আহিলে আপোনালোকে নহয় এটা ফুল খুৱাব মানে কিছুমান বহুত কিবা কিবি আৱাজ শুনা পাৰে মোৰ নিজৰে মানে ক'ব হৈ লাগে আমাৰ লগত আপোনাৰ ভয় খোৱা নাই বাট মানে সঁচাকৈ বহুত সঁচাকৈ কাম যেতিয়া চলি আছিল কণ্ট্ৰাষ্টৰ কাম তেতিয়া মানে বহুত মানুহ এনেকৈ ঢুকাইছিল মানে কিবা মানে মানে আৱাজ চাওক শুনা যাই থাকে মানে মই নিজে শুনি আছোঁ বহুত ভয় লাগি আছে এনেকৈ যাই আছোঁ এতিয়া আপোনালোকক দেখালোঁ যিমানখিনি পাৰোঁ ৰুমবিলাক কিন্তু বহুত ধুনীয়া ধুনীয়া ৰুম আছিল ফাইভ ষ্টাৰ হোটেল আছিল গুৱাহাটী ফাৰ্ষ্ট টাইম হ'লে ত' এইখিনি আৰু চব তল ৰাইট গাইজ যোনখন এইখন চাটখন পূৰা একদম মাথাতে লাগি যাব মোৰ বেছি নাই মোৰ বেছি নাই আৰু মাথাত লাগিব মানে তো যাই আছোঁ ইফালে যাই আছোঁ লোহা আছে চাটখন মাজেদি লোহা আছে এইবিলাক আৰু ওপৰত চাক গাইজ আৰু ওপৰত যাব নোৱাৰি অ' মাই গড লোহা এইবিলাক চব পূৰা লোহা এইবিলাক আমি বেছি ৰিস্ক নলওঁ নামি আন আমি ইয়াৰে ৰিক্স ল'ব নালাগে ইমান এটা কৈ আছে জীৱন থাকিলে বহুত বাৰ আহিব পাৰি জীৱন এটাই তো ৰিক্স ল'ব নোৱাৰি আহিম পিছত আহিম বাট আজিলৈ এইখিনিয়ে পিছত সেইফালে এতিয়া আমি যাই কিনে ওলাই যাওঁ এনেকৈ ওলাই যাওঁ
Finally guys, kami tarpora aigelu, jauh bersilu kami tarpora aigelu. And working zone itu boleh ke manusia aiyes, jadi kami khuskari sah, kimpan manusia pura khuskari sah. So kami tarpora ulai itu. So video itu hari ini kita ikut sih, jadi video ini sangat special like kuri bo. Jadi untuk kalian subscribe kuri bo, lock comment dan untuk video lewat nonton jangan lewat. Tidak lagi bye bye and see you guys.